নামঘৰত সকলো গোপিনী আমি একগোট হৈছিলোঁ আজি শংকৰদেৱৰ তিথি বুলি সকলোৱে নাচ গান গালোঁ নাম গালোঁ ফূৰ্তি কৰিলোঁ এইসকল গোপিনী এগৰাকী আমাৰ পাঠগিনী এও এজনী পাঠগিনী এও আমাৰ জ্যেষ্ঠ এও পাঠগিনী আমাৰ মৰমৰ জেঠী আৰু এইও এইজনী সব নামতী আৰু আৰু এজনী নেগেৰা বজোৱা বৌ এইজনী মোৰ সহায় মোৰ লগত নেগেৰা বজায় সহকাৰী এইজনী দীপালী কলিতা মই এওঁৰ নাম ইউটিউবত দিছোঁ আপোনালোকে দেখিছে দীপালী কলিতাৰ নাম বহুত ধুনীয়া নাম গায় এয়া আজি আমি সকলো একগোট হৈছোঁ।